নমস্কাৰ, মই যে বজাইছোঁ এই ঢোলটো, এই ঢোলটো কিন্তু মহেন্দ্ৰ চুতীয়াৰ ঢোল নহয়, এইটো অসমীয়াৰ স্বাভিমান, অসমীয়াৰ জাতীয় সম্পদ ঢোল, বাপতি সাহোন ঢোল। মই মাথো পৰিৱেশক, প্ৰচাৰক। ঢোলৰ গৰাকী হ'ল অসমীয়া সমাজ, অসমীয়া ৰাইজ, আৰু জীয়াই ৰখাটো প্ৰত্যেকজন অসমীয়াৰে কৰ্তব্য। আৰু এটা জাতিৰ আত্মপৰিচয় হ'ল নিজৰ ভাষা, কৃষ্টি, সংস্কৃতি হ'ল এটা জাতিৰ আত্মপৰিচয়। গতিকে আমি আত্মপৰিচয়টো ৰাখিবলৈ হ'লে আমাৰ নিজৰ কৃষ্টি সংস্কৃতিক সন্মান কৰিব লাগিব, মই ভাবোঁ। নমস্কাৰ। ঢোলৰ অবিহনে বিহু জানো সম্ভৱ? কি বিহুতলি, কি ৰভাতলি, সকলোতে গুঞ্জৰিত ঢোলৰ গুমগুমনি।